তো গাইছ, আজি মই দেখুৱাই আছোঁ ধুবুৰী মেডিকেল কলেজৰ পোনা পোনা ভিতৰলৈ গৈ আছোঁ। কাৰণ সেই ভিতৰতে এখন ফুড কেণ্টিন আছে, সেইখন অল ষ্টাফৰ কাৰণে, আৰু এখন আছে অনলি ফৰ ডক্টৰ ফুড কেণ্টিন। তো আমি অল ষ্টাফ ফুড কেণ্টিনৰ ভিতৰতে গৈ আছোঁ, কাৰণ আমাৰ মানসী বাই আজি বিদায় জনাম ধুবুৰী মেডিকেলৰ পৰা। তেখেতে কক্ৰাঝাৰ মেডিকেললৈ যাব। তো আহক আমি সবেই কেণ্টিনৰ ভিতৰত, এয়া চেলেম বা মানসী বা কেজি বা যিটো সেইখনকে চাই থাকিব, সকলোখিনি বিষয় দি আছে। ওই